সাবধান, আন্ধাৰত অকলশৰীয়াকৈ ঘৰৰ পৰা নোলাব। চিৰিয়াখানাৰ দাঁতি কাষৰীয়া অঞ্চলত চলিছে বাঘৰ মুক্ত বিচৰণ। চিৰিয়াখানা কৰ্তৃপক্ষই এখন জাননী জাৰি কৰিছে যে চিৰিয়াখানাত মুক্ত বিচৰণ হৈছে নাহৰ পুতুকী। অসম ৰাজ্যিক চিৰিয়াখানাৰ আঞ্চলিক বিষয়াই বাঘৰ মুক্ত বিচৰণৰ জাননী জাৰি কৰাৰ পাছতেই এতিয়া চিন্তিত চিৰিয়াখানাৰ দাঁতি কাষৰীয়া অঞ্চলৰ বাসিন্দাসকল। মই অলপ ভয়েই খাইছোঁ, ভিতৰলৈ সোমাম নে নোসোমাম নে কি কথা বতৰা। চৰকাৰে ইয়াৰ সুব্যৱস্থা এটা কৰি মানে পাব্লিকক সন্ত্ৰাসমুক্ত কৰিব লাগে, নহ'লে পেনিক হৈ থাকিব ন। সৰু ল'ৰা ছোৱালী কোৱাটাৰত বহুত আছেতো, তেওঁলোকক ওলোৱা অলপ এনে সাৱধানতা মানি চলিব লাগিব যিহেতু বাঘৰ কথা। চিৰিয়াখানাৰ সমীপৱৰ্তী অঞ্চলত যোৱা 4-5 দিন ধৰি চিৰিয়াখানা কৰ্তৃপক্ষই প্ৰত্যক্ষ কৰিছিল বাঘৰ পদচিহ্ন। ইয়াৰ পাছতেই চিৰিয়াখানাৰ DFO অশ্বিনী কুমাৰে ৰাইজক সতৰ্ক কৰাৰ বাবে জাৰি কৰিছে জাননী। অভিভাৱক অবিহনে শিশুসকলক বাহিৰলৈ এৰি নিদিবলৈ চিৰিয়াখানা কৰ্তৃপক্ষই জনাইছে আহ্বান। कॉलोनी के लोगों को कि रात में पहाड़ की तरफ ना जाएं। आप लोगों को पता है कि जो चिड़ियाखाना है इसमें पीछे की तरफ पूरा जंगल एरिया है जो कि हिंगड़ाबाड़ी रिजर्व फॉरेस्ट पड़ता है। हमारा जू चारों तरफ बाउंड्री से ढका हुआ है, ठीक है। तो एक दो जगह पे लेपर्ड का फुटप्रिंट पहाड़ के ऊपर मिला है, नीचे कहीं भी नहीं मिला है। इसलिए ये नोटिस निकाला गया था कि कॉलोनी के अंदर के बच्चे रात में अकेले पहाड़ की तरफ ना जाएं। इफाले बाघर मुक्त विचरण सन्दर्भत চিৰিয়াখানা সুৰক্ষা মঞ্চই কৰ্তৃপক্ষৰ গাফিলতিৰ অভিযোগ তুলিছে। এতিয়া মুক্ত বিচৰণৰ বাঘ যদি ওলাই আহিছে জনবসতি এলেকালৈকে তাৰ বাবে তেওঁলোক দায়ী হ'ব আৰু প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে কি, আমি তেনে কোনো কথা আমি দেখা পোৱা নাই। গোটেই কথাখিনি হৈছে কি, এটা সন্ত্ৰাস সৃষ্টিৰ কাৰণে যাতে আমাৰ মানুহে যিখিনি পহৰা দি আছে সেই পহৰা দিয়া কাৰ্যটো যাতে তেওঁলোকে বন্ধ কৰে, সেইটোৰ কাৰণেহে এই গোটেই ঘটনাটো হৈছে বুলি, এই এটা মিছা কথা প্ৰচাৰ চলোৱা বুলি আমি মানে ভাবিবলৈ বাধ্য হৈছোঁ চিৰিয়াখানা সুৰক্ষা মঞ্চই। আনহাতে একাংশ স্থানীয় ৰাইজে সন্দেহ কৰিছে চিৰিয়াখানা কৰ্তৃপক্ষৰ ভুলৰ বাবেই গঁৰালৰ পৰা ওলাই গৈছে বাঘ। উল্লেখ্য যে বাতৰি সম্প্ৰচাৰ হোৱাৰ সময়লৈকে এতিয়াও বাঘটোৱে ক'ত অৱস্থান কৰি আছে সেই কথা জানিব পৰা নাই চিৰিয়াখানা কৰ্তৃপক্ষই। ভিডিঅ' জাৰ্ণেলিষ্ট হিতেশ ডেকাৰ সৈতে বিৰুৎপল খেনচোৱাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।